পোন প্ৰথমে সৃষ্টি কৰা ঈশ্বৰলৈ মোৰ কোটি কোটি ধন্যবাদ জনাইছোঁ। আমাৰ নামঘৰৰ গুৰুদেৱতা আৰু গুৰুমালৈ মোৰ সেৱা জনাইছোঁ। মই নামৰূপ মণ্ডলীৰ পৰা কৈছোঁ। মোৰ নাম শ্ৰী তৰুণ চন্দ্ৰ নাথ। মোৰ প্ৰথম সাক্ষ্যটো হৈছে মোৰ হাত ভৰিবিলাক বেলেগ বিষ হৈ আছিলে। বিষৰ কাৰণে মই কোনো কাম বন কৰিব নোৱাৰোঁ বা গাড়ীও চলাব নোৱাৰোঁ। গাড়ী চলাবলগীয়া হ'লে মই মানে ড্ৰাইভাৰ ল'ব লাগে। মই প্ৰথমবাৰ ইয়ালৈ নামঘৰলৈ আহোঁতে ড্ৰাইভাৰ লৈ আহিছিলোঁ। আহি প্ৰাৰ্থনা কৰাৰ পিছত মোৰ গাৰ পৰা সম্পূৰ্ণ বিষ নাইকিয়া হৈছিল। আৰু দ্বিতীয়বাৰ আহোঁতে মই ড্ৰাইভাৰ লৈ আহিব লগা হোৱা নাই। তৃতীয়বাৰো মই ড্ৰাইভাৰ লৈ আহিব লগা হোৱা নাই। মই গাড়ী চলাব পৰা সম্পূৰ্ণৰূপে সুস্থ হৈ গ'লোঁ। বৰ্তমান মই সম্পূৰ্ণৰূপে কাম বন কৰিব পাৰোঁ। মোৰ দেহা সম্পূৰ্ণ সুস্থ। মোৰ দ্বিতীয়টো সাক্ষ্য হ'ল, মই ৰাতি সপোনত দেখিছিলোঁ যে মোবাইলত এটা মেছেজ আহিছে আৰু সেই মেছেজটোত লিখা আছে পবিত্ৰ বাইবেল বুলি। আৰু মেছেজটো মোবাইলৰ পৰা ওলাই আহি মানে মোৰ গাত বিয়পি পৰিছিলে। বাইবেল বাইবেল বুলি লিখা আছিলে। সেই বাইবেলৰ মেছেজটো মোৰ গাত বিয়পি যোৱাত বগা বগা আখৰে বিয়পি গৈছিলোঁ। আৰু বিয়পি যোৱাত মই মানে তাৰ পৰাই উঠি দেখিছিলোঁ যে মই মানে গোটেই গাটোতে মানে বাইবেলৰ হেৰি লিখা আছে। মই তৎক্ষণাত বাইবেল পঢ়িবলৈ আৰম্ভ কৰিছিলোঁ আৰু মই সেইদিনাৰ পৰাই বাইবেল পঢ়িবলৈ আৰম্ভ কৰিছোঁ। ঈশ্বৰৰ প্ৰশংসা এই ষ্টাইলত।